প্ৰিয় দৰ্শক পুনৰ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক সকলোকে আমাৰ চেনেলখনত। ঠাণ্ডা শেষ হৈ গৰম আহিবলৈ হ'ল আৰু গৰমৰ বাবে আমি লাহে লাহে সাজু হৈ আছোঁ। গৰমত জেনেৰেলি যিবিলাক ঠাণ্ডা ভেজিটেবলছ পোৱা যায় তাৰ মাজত লাও ইম্পৰ্টেণ্ট, আৰু তাৰ বাবে আমি আজি লাও দি একেবাৰে সহজ পদ্ধতিত দালি প্ৰিপেয়াৰ কৰিম। লগত আমি তিতা কেৰেলা অলপ ইউজ কৰিম দালিটোত। চ' আশা কৰিছোঁ আপোনালোকে ঘৰত এটলিষ্ট এনেকুৱা এটা প্ৰিপাৰেশ্যন এবাৰ হ'লেও ট্ৰাই কৰিব। আৰু প্ৰথমত আমি লাওটো অলপ সৰু সৰুকৈ কাটি ল'ম। আপোনালোকে দেখিবলৈ পাইছে ইয়াত আমি লাওটো কাটি লৈছোঁ। এইটো ডাঙৰ নাৰাখিব, তেতিয়াহ'লে সিজাত অলপ টাইম লাগিব। চ' অলপ সৰু সৰুকৈ এনেকুৱা এটা চাইজত আপোনালোকে লাওখিনি কাটি ল'ব। আৰু লাওখিনি কাটি লোৱাৰ পিছত আমি ইয়াত যিখিনি দালি ইউজ কৰিম, সেইটো দালিটো আমি মটৰ দালি ইউজ কৰি আছোঁ এইটো প্ৰিপাৰেশ্যনৰ কাৰণে। বুট, অৰহৰ, মচুৰ দালি দি এইটো প্ৰিপাৰেশ্যন নহ'ব, অকল মটৰ দালি ইউজ কৰিয়ে এইটো প্ৰিপাৰেশ্যন বনাব পৰা যাব। চ' ইয়াত আমি 100 গ্ৰামমান মটৰ দালি ইউজ কৰিছোঁ। আৰু মটৰ দালিখিনি আমি প্ৰেছাৰ কুকাৰত অলৰেডি সিজাই লৈছোঁ। আপোনালোকে দেখিবলৈ পাইছে ইয়াত মটৰ দালিখিনি আমি সিজাই লৈছোঁ অলৰেডি। 100 গ্ৰাম মটৰ দালি লৈছোঁ আমি। আৰু লগত আমি যিটো তিতা কেৰেলা আছিলে সেইটো তিতা কেৰেলা আমি এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। আৰু ইয়াতকৈও মিহিকৈ আমি অলপ কাটি ল'ম, এইটো ডাঙৰ হৈ গৈছে ছাইজটো, ইয়াতকৈও আমি মিহিকৈ কাটি ল'ম। প্ৰথমত আমি কেৰাহীত তেল গৰম কৰিবলৈ দিছোঁ ইয়াত, আৰু তাৰপিছত ইয়াত 5 ফোৰণ আমি এড কৰি দিছোঁ। আৰু যিখিনি তিতা কেৰেলা আছিলে সেইখিনি ভাজিবলৈ দি দিলোঁ। আৰু লগত আমি লাও যিটো কাটি লৈছিলোঁ সৰু সৰুকৈ, সেইটো অলপ ভাজিবৰ কাৰণে কেৰাহীত দি দিছোঁ। এতিয়া নিমখ আৰু হালধি আমি এড কৰি দিম এই পৰ্যায়ত। আৰু ইয়াৰ পিছত অলপ ভাজি হৈ গ'লে তাৰপিছত আমি যিটো সিজাই লোৱা দালি আছিলে সেইটো দালি এড কৰি আমি বাহিৰৰ পৰা অলপ পানী এড কৰি দিম। আৰু এইটো অলপ দেৰিলৈকে সিজিবলৈ দিম, কিয়নো এইটো লাও যিটো আছে আৰু লগত কেৰেলা যিটো আছে সেইটো সিজিব দিব লাগিব। চ' ইয়াত আমি পানী এড কৰি থাকিম আৰু সিজিবলৈ দিম। আৰু এইটো আপোনালোকে দেখিবলৈ পাইছে প্ৰিপাৰেশ্যনটো কমপ্লিট হৈ গৈছে। 10 মিনিটমান সিজি যোৱাৰ পিছত লাও আৰু কেৰেলা গোটেইখিনি সিজি গৈছে। আৰু ইমান সহজ পদ্ধতিত খুব এটা হেজাৰ্ড নাই এইটো প্ৰিপাৰেশ্যন বনোৱাত, আৰু হেল্ডি প্ৰিপাৰেশ্যন। মাজে সময়ে আপোনালোকে বনাই আপোনালোকৰ পৰিয়ালক সকলোকে খুৱাব, এইটো আমি আশা কৰিছোঁ।